এই পরম্পরা মহাৰ উৎসৱ হৈছে বায়ক আৰু এই বায়ক আসলতে আমি 93-94 এৰ পৰা আমি নিখিল ছাত্র সন্থাৰ জৰিয়তে আমাৰ অসমত যিখিনি আমাৰ ৰাভা অধ্যয়িত অঞ্চল আমাৰ আছে সেইবিলাকত আমি কেনেকে আমি প্ৰচাৰ প্ৰসাৰ কৰিম তাৰ বাবে আমি আমি তেতিয়া মই যেতিয়া আসলে আছিলো চেঞ্চাকিতা হিচাপে আৰু সাংবাদিক সমাৰোহ হিচাপে তেতিয়া আমি বায়কটো গোটেই যে অসমৰ ৰাভাদত অঞ্চলত এই আমাৰ যি পৰম্পৰা যিটো বায়ক এই উৎসৱটো পাতিব লাগে বুলি আমি আছে প্ৰচাৰ আৰু প্ৰসাৰ কৰি আহিছিলোঁ পনপ্ৰথমে এই বায়কটো প্ৰথম আমাৰ পাহাৰীয়া অঞ্চল বিশেষকৈ ফেডাৰৰ পৰা মেঘালয় আমাৰ ফটামাটি এই অঞ্চলৰ প্ৰথম আমাৰ ৰাভা জনগোষ্ঠীৰ লোকসকলে পাহাৰৰ অঞ্চলত আৰু গোহাত এই পূজা তেওঁলোকে প্ৰথমে পৰম্পৰাগত পূজা তেওঁলোকে কৰিছিল কিন্তু আমাৰ জাতীয় উৎসৱ হিচাপে যিহেতু ৰাভা জনগোষ্ঠী আমি প্ৰতিষ্ঠা কৰিব লাগে আৰু সেইখিনি আমাৰ জাতীয় উৎসৱ কি হ'ব এই লৈ আমি চিন্তা কৰিলোঁ আমাৰ জাতীয় সংগঠনসমূহে যে বাইক হৈছে আমাৰ জাতীয় উৎসৱ আৰু এই উৎসৱৰ জৰিয়তে যে আমাৰ যিটো ৰাভা জনগোষ্ঠীৰ যি পৰম্পৰা ৰীতি নীতি এইবিলাক প্ৰতিফলিত হয় আৰু ৰাভা জনগোষ্ঠীৰ অস্তিত্ব এইটো প্ৰতিফলিত হয় আৰু বাইক উৎসৱৰ জৰিয়তে জৰিয়তে আমাৰ যিটো কলা কৃষ্টি সংস্কৃতি এইবিলাক প্ৰচাৰ প্ৰসাৰ এটা সুন্দৰ এটা আমাৰ এটা সুযোগ হয় আৰু এইটো হৈছে আমাৰ বাইক উৎসৱ হৈছে আমাৰ ৰাভা জাতিটোৰ দাপোন স্বৰূপ গতিকে সেইকাৰণে আমি বাইক উৎসৱ আমি পাতি আহিছোঁ পৰম্পৰাভাৱে আমি আৰু সুধ ভৱিষ্যতে আমি পাতি যাম আৰু এই উৎসৱটো ইতিমধ্যে সাৰ্বজনীনভাৱে ৰূপ এইকাৰণে পাবৰ কাৰণে সক্ষম হৈছে যে প্ৰথমে বাইক উৎসৱ আমি ৰাভা জনগোষ্ঠীৰ লোকসকলক ৰাভাসকলে আমি বিশেষকৈ এইটো হৈছে আমাৰ কৃষিভিত্তিক উৎসৱ বুলি কয় বা কৃষি কৰ্মৰ আগে আগে আমাৰ ডেকা গাভৰুসকলে আমি বাইক দিৱস সন্তুষ্ট আমি কৰাৰ কাৰণে পূজা আমি কৰোঁ যাতে আমাৰ সমাজ জীৱনত বা আমাৰ ৰাভা সমাজত যাতে অপায় অমংগল যাতে কোনো আজাৰ বেমাৰ আজাৰ যাতে নহয় তাৰ বাবে আমি বাইক দেৱীক আমি পূজা কৰোঁ আৰু বাইক দেৱীক পূজা কৰাৰ পিছত আমি আচলতে আমি আৰু আমি খেতি আৰম্ভ কৰোঁ খেতি যাতে কোনো পোক পৰুৱাই যাতে ক্ষতি সাধন কৰি যাতে আমাৰ বিনষ্ট কৰিব নোৱাৰে আৰু পোক পৰুৱাখিনি যাতে সুন্দৰভাৱে আমি সুকলমে ভঁৰালত চপাই ল'ব পাৰোঁ তাৰ বাবে আমি আমি কৃষক আমি ৰাভা জনগোষ্ঠীৰ লোকসকলে প্ৰথমে বাইকক আমি পূজা হিচাপে পালন কৰিছোঁ এতিয়া কালক্ৰমত সময় ভাগৰ জ্বলাই গ'লে ই সাৰ্বজনীনভাৱে এটা উৎসৱলৈ ৰূপান্তৰিত হ'ল আৰু সেইকাৰণে আমি কৈছোঁ বাইক উৎসৱৰ জৰিয়তে এতিয়া আমাৰ অসমত বসবাস কৰা ক্লিনজীয়া ভৈমূত্ৰসকলক কিন্তু জাতি জনগোষ্ঠীয়ে এতিয়া বাইক পূজা আমাৰ ধুতনৈ দেখিছে দামৰা লেলা এনেকে কামৰূপ বক ওদালগুৰি প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ বাইকৰ পূজাৰ পৰা ৰূপান্তৰিত হোৱাৰ উৎসৱলৈ ৰূপান্তৰিত হোৱাৰ লগে লগে এতিয়া সকলো জাতি জনগোষ্ঠীয়ে যিহেতু ইয়াত স্বতঃস্বৰূপে তেওঁলোকে ইয়াত সহযোগ সহায় সহযোগ কোবায় আৰু সেইকাৰণে বাইক উৎসৱটো অকল কৃষিভিত্তিক হৈ থকা নাই এইটো এটা সমন্বয় উৎসৱ যে আমাৰ এই সমন্বয় এইকাৰণে উৎসৱ আৰু এইটো আমাৰ বিশেষকৈ অসমৰ সমাজ জীৱনৰ এটা আমি যে এটা সাংস্কৃতিকভাৱে যে আমি এটা চহকী সেইটোৱে আচলতে ইয়াত প্ৰতিফলিত হয় আৰু সঁচা অৰ্থত যে আমি ভৱিষ্যতে আৰু এই বাইকৰ জৰিয়তে আমি সেইটো আমি পৃথিৱীৰ সমাজ জীৱনত সেইটো আমি চিনাকি দিবৰ কাৰণে আমি চেষ্টা অব্যাহত আমি ৰাখিছোঁ।